Hello everyone, most welcome to HSA Tutorial YouTube channel. যিসকল কেণ্ডিডেটে এবাৰ ADRE 2.0 সিলেক্টেড হৈছে একেদকলে স্টাৰ্টিং স্যালাৰি কিমান হ'ব অৰ্থাৎ কাটকুট কৰি পেলাই একেদকলৰ বেংক একাউণ্টত কিমান বেলেন্স সোমাব তাৰ ওপৰত আলোচনা কৰিম তাৰ পাছতে আলোচনা কৰিম যে গ্ৰেড 4 ত সিলেক্টেড হোৱা কেণ্ডিডেটসকলক বিশেষকৈ কোনবিলাক অফিসত দিব হোম ডিস্ট্রিক্টত প্ৰিফাৰেন্স দিবনে নাই এইটোৰ ওপৰতো আলোচনা কৰিম প্ৰথমতে আমি স্যালাৰি ষ্ট্ৰাকচাৰৰ ওপৰত চাব বিচাৰিছো এতিয়া চাওক সকলোৱে জানে যে বেসিক পে শব্দটো সকলোৱে শুনিছে সো সবৰে জানিব মন যায় ন চাকৰিত জয়েন কৰিম কিমান ষ্টাৰ্টিং স্যালাৰি পাম বা কিমান কাটিব সো এইখিনি এ টু জেড গম পাব আৰু নেক্সট মন্থৰ পৰা নিজে নিজৰ স্যালাৰি কিনি ক্যালকুলেট কৰিব পাৰিব ইনক্ৰিমেন্ট বাঢ়িলে কেনেকৈ হিসাব কৰিব লাগে বা কিমান বাঢ়িছে টোটাল কিমান এমাউন্ট হ'বগে গুটেইখিনি জানিব পাৰিব আজিৰ ভিডিওটো চোৱাৰ লগে লগে এতিয়া বেসিক পেটো আমি স্কেল ফে বুলিও কওঁ দেই কেতিয়াবা স্কেল ফেও দিব পাৰে আপোনালোকক কোনোবাই বেসিক পে বা স্কেল পে সো ইয়াতে পে ভেন আৰু গ্ৰেড ফে এই দুটা মিলাই যিটো এমাউন্ট পাওঁ এইটোক আমি বেসিক পে বুলি কওঁ অৰ্থাৎ গ্ৰেড 4 কেণ্ডিডেটৰ কাৰণে বেসিক পেটো হ'ব 15000 কিমান হ'ব 900 হ'ব তাৰ পাছতে ডিএ ঠিক আছে ডিএৰ কথাটো কোৱাৰ আগতে দুটামান কথা ক'ব বিচাৰিছো এটা কিছুমানে গ্ৰেড 3 স্যালাৰিটো লৈ জানিব ইচ্ছা যাব পাৰে ইয়াতে আমাৰ গ্ৰেড 4 কেণ্ডিডেটসকলৰ কাৰণে 3900 আছে ন কিছুমানৰ গ্ৰেড 3 ৰ কাৰণে 6200 গ্ৰেড পে আছে 74 গ্ৰেড পে আছে তোমাৰ 8700 গ্ৰেড পে আছে সো এই গ্ৰেড পেটো ডিফাৰেন্স হোৱাৰ কাৰণে প্ৰত্যেক ডিপাৰ্টমেন্টৰ বা ক্যাটেগৰীৰ বা লেভেলৰ স্যালাৰি কিনি বেলেগ বেলেগ হয় এইটোৱে ডিফাৰেন্স হয় বাদ বাকি সেম থাকে ওকে এতিয়া চোৱা ডিএৰ কথাটো আহো এতিয়া ডিএ আমাৰ 58% হ'ল বহুত এতিয়া ক'ব যে 55 বুলি যেটো আমাৰ মুখ্যমন্ত্ৰী মহোদয়ে ক'লে যে নৱেম্বৰ মাহত চাকৰিত যোগদান কৰিব পৰা কৰি দিম কৈছে সো নৱেম্বৰ মাহত যদি চাকৰি জয়েন কৰে তেতিয়ালে 58% পাব বিকজ এতিয়া ডিএ আছে 55% কে আমাক দি আছে সো এই মাহতে আকো ঘোষণা কৰিলে যে ডিএ টো 3% এটা বাঢ়িলে সো ইনক্ৰিমেন্ট এটা ডিএ বুলি কৈছো আৰু 3% এটা বাঢ়িলে সো টোটাল কিমান 58 যেটা আপোনালোকে চাকৰিত নৱেম্বৰতে জয়েন কৰিব ন এই কাৰণে মই 58% কৰি দিছো ইয়াতে সো ডিএ টোটাল এমাউন্ট কি মান হ'বগে 9222 হ'বগে তাৰ পাছতে চোৱা হাউস ৰেন্টৰ ক্ষেত্ৰত কি হ'ব এই বেসিক পেৰ পৰা 7% ল'ব 7% যেতিয়া লওঁ তেতিয়ালে হাউস ৰেন্টৰ কাৰণে কিমান পাবা 1130 rupees পাব তাৰ পিছতে মেডিকেল ট্ৰিটমেন্টৰ কাৰণে মেডিকেল চেকআপৰ কাৰণে 600 দিয়ে ইয়াতে এমএ বুলি মই লিখি দিছো 600 এটা পাব এতিয়া সেই গুটেইখিনি আমি প্লাস কৰিব লাগে অল বেসিক পে ডিএ হাউস ৰেন্ট মেডিকেল এলাউৱেন্স তাৰ পিছতে গ্ৰছ স্যালাৰি এই গুটেইখিনি কি কৰিব লাগিব প্লাস কৰিব লাগিব প্লাস কৰোতে কিমান হ'ব চোৱা এই গুটেইখিনি যেতিয়া প্লাস কৰি তেতিয়ালে আমাৰ গ্ৰছ স্যালাৰিটো হ'ব 26835 rupees ঠিক আছে 26830 rupees হ'ব এটা এইখিনি একাউন্ট আপোনালোকৰ বেংকত নহমাই বেংক একাউন্টত নহমাই কোড সোমাব চাওক বা কিমান সোমাব চাব আপোনালোকে নিশ্চয় জানে এনপিএছৰ কথাটো শুনিছে নিশ্চয় এনপিএছটো ডিডাক্ট কৰিব এনপিএছত বেসিক পেৰ পৰা 10% লগাব অৰ্থাৎ এইটো নহয় দেই বেসিক পে আপোনালোকৰ এইটো 5900 ইয়াৰ ওপৰত লগাব কিমান হ'ব 10% ললে তোমাৰ 1590 টকা হ'ব আৰু এটা কথা মনৰ ৰাখিব যেতিয়া আপোনালোকৰ একাউন্টৰ পৰা 1500 বা 1600 কাটিব ন এইটোক ডাবল কৰি আপোনালোকৰ এনপিএছ একাউন্টত সোমাব এইটোক ডাবল কৰিলে আমাৰ কিমান হ'ব 3080 টকা একাউন্টত সোমাব এনপিএছ একাউন্টত এইটো বেলেগ এটা একাউন্টত ঠিক আছে তাৰ পিছতে পি টেক্স বুলি এটা কাটে তাতে 208 টকা কাটিব জিআই কাটিব 200 টকা আৰু এমএমএলএছ এইটো হেলথ ইন্সুৰেন্স হয় ইয়াতে ট্ৰিটমেন্ট কৰিব পাৰিব বেমাৰ সেমাৰ হলে এইটো কাৰ্ডৰ জৰিয়তে সো ইয়াৰ টোটাল এইখিনি এনপিএছ পি টেক্স জিআই এমএমএলএছ
SAY এই গোটেইখিনি মিলাই 2223 হ'ব সো এই এমাউণ্টটো ইয়াৰ পৰা ডিডাক্ট কৰিব লাগিব কৰ পৰা ডিডাক্ট কৰিব লাগিব 26,835 ৰ পৰা এইটো মাইনাছ কৰিব লাগিব মাইনাছ কৰি দিয়া 23 তেতিয়ালে এই এমাউণ্টটো আপোনালোকে পাব অৰ্থাৎ কাটকুট কৰি বৰ্তমান বা আজিৰ যুগত যদি চাকৰি বা আজিৰ দিনত যদি চাকৰিত জইন কৰে গ্ৰেড 4 ৰ চাকৰিত জইন কৰে তেতিয়ালে 24,612 টকা আপোনালোকৰ বেংক একাউণ্টত উমাব 1 টকাও কম বেছি নহয় ইয়াৰ পৰা 1 টকাও কম বেছি নহয় এক্সাক্ট এইটোৱে উমাব যদি নৱেম্বৰত চাকৰি জইন কৰি আপোনালোকে স্যালাৰি লয় বা ষ্টাৰ্টিং স্যালাৰিটো আপোনালোকৰ একদম 24,612 টকা হ'ব আগতে 23,000 কিবা এটা আছিল কিন্তু এতিয়া ইনক্ৰিমেন্ট বাঢ়িলে নহয় সো এনেকে হলগে 24,000 আপোনালোকে হেতু ভাবি লওক যে 25,000 সো ধুনিয়াকে 25,000 টোত চলি যাব পাৰে ৰুম ভাড়া কিবা কিবি কৰি ধুনিয়াকে যদি মেনেজমেন্ট কৰিব জানে আৰামত সেভিং কৰিবও পাৰিব সো হেতু আছিল স্যালাৰি ষ্ট্ৰাকচাৰ এতিয়া সেকেন্ড পইণ্ট আছিল একচুয়ালি গ্ৰেড 4 ক্যান্ডিডেট অকলক কোনবিলাক অফিসত দিব হোম ডিস্ট্ৰিক্টত প্ৰিফাৰেন্স দিয়ে নে নিদিয়ে আমি যদি ADRE 2.1 লৈ হুবতি যাওঁ তেতিয়ালে আমি দেখো যে তাতে হোম ডিস্ট্ৰিক্ট বুলি কোনো প্ৰিফাৰেন্স দিয়া নাছিলে যত জেনেকে পাইছে তেনেকৈ নিযুক্তি দিছিলে সো বহুতে কৈ আছে এবাৰ হোম ডিস্ট্ৰিক্টত প্ৰিফাৰেন্স দিব নেকি জবটো দিব পাৰে বুলি সো তেনেকুৱা নহয় হোম ডিস্ট্ৰিক্টত যে দিব তেনেকুৱা নহয় আৰু কোনবিলাক অফিসত বেছিকে দিব তোমাৰ এডুকেশন DO অফিস দিব BO অফিসত দিব অল BO অফিসত এডুকেশন অফিসত পঞ্চায়তত দিব PNRD অফিসত দিব স্কুলত এবাৰ কমকে দিব স্কুলত কমকে দিব স্কুল যেতে এমালগেশন কৰি তেনেকে স্কুল নাই অলৰেডি ফুলফিল আছে মানে প্ৰায় তাৰপিছতে DC অফিসত দিব তাৰপিছত সেক্ৰেটাৰী অফিসত দিব এনেকে বা ইৰিগেশন অফিস বিলাকত দিব সো তেনেকে বিশেষকৈ অফিসত দিয়ে আৰু স্কুলত যদি গ্ৰেড 4 চাকৰিটো কৰিব যায় নহয় অলপ প্ৰবলেম হয় তাত কাম বেছি হয় স্কুল বিলাকত আজিকালি বহুত কাম হয় কিবা কিবি প্ৰগ্ৰাম হোলাই থাকে সো আপোনালোকে একদম কি কৰিব DO অফিস BO অফিস বা DC অফিস হল সেক্ৰেটাৰী অফিস বিলাকতো পালে আৰু বনি গল আৰু প্ৰবলেম নাই স্যালাৰিত সুবই না লাগে সো এনেকুৱা হয় এইটোৱে আছিল গুটেখিনি স্যালাৰি ষ্ট্ৰাকচাৰ